হয়, আপোনালোকে যেনেকৈ গম পাইছে যে আমাৰ কেইদিনমান আগতে এটা কেছ এটা ৰেজিষ্টাৰ হৈছিলে, মানে চিফা হস্পিটেলৰ নামত, যে হস্পিটেলখন ভুৱা হেৰি বেনিফিচিয়াৰী দেখুৱাই তেওঁলোকে টকা আত্মসাত কৰি আছিলে ইমান দিনে অটল অমৃত অভিযান ফাণ্ডৰ আণ্ডাৰত। তো সেই সংক্ৰান্তত আমি কেছ এটা ৰেজিষ্টাৰ কৰিছিলোঁ হাইলাকান্দি পি এছ থানা, কেছ নম্বৰ 316/22। আৰু কেছ ৰেজিষ্টাৰ কৰাৰ পিছতে আমি অনুসন্ধান চলাই দুজন ব্যক্তি আমি এৰেষ্ট কৰিছিলোঁ। তেওঁলোক হৈছে এজন ছবিৰ আহমেদ মজুমদাৰ, তেওঁ ডিষ্ট্ৰিক্ট কোৰ্ডিনেটৰ গোটেই হাইলাকান্দি ডিষ্ট্ৰিক্টৰ, আৰু নেক্সটজন আছিলে আকবৰ হুছেইন বৰভূঞা, তেওঁ ডাটা এণ্ট্ৰি অপাৰেটৰ আছিলে, তেওঁ বেনিফিচিয়াৰী নামবোৰ সোমাইছিলে। তো তেওঁলোকৰ সোধপোচ কৰাৰ পিছত আমি গম পালোঁ যে চিফা হস্পিটেলৰ মালিকজনো সক্ৰিয়ভাৱে জড়িত আছিলে এই কেলেংকাৰীটোত। আৰু আমি ইমান দিনে তেওঁক প্ৰথমতে তেওঁক আমি নিজে মাতিছিলোঁ সহযোগ কৰিবলৈ ইনভেষ্টিগেশ্যনত, যিহেতু তেওঁ নাহিলে, তেওঁ নিজে বেইলৰ কাৰণে এপ্লাই কৰি থাকিলে বা সেনেকৈ আমাৰ পৰা আঁতৰি থাকিলে। আল্টিমেটলি আমি যোৱাকালি তেওঁক আটক কৰা হ'ল, এতিয়া সোধপোচ চলি আছে। তেওঁ শিলচৰৰ পৰা কৰা হৈছে। তেওঁৰ নাম হৈছে মুবজিল হুছেইন বৰভূঞা। এইটো বৰ্তমান আমি এতিয়া ইনভেষ্টিগেশ্যন চলি আছে, এতিয়াই মই সঠিক এমাউণ্টটো ক'ব নোৱাৰিম, কিন্তু ইটছ এ লাৰ্জ এমাউণ্ট, এইটো ক্ৰ'ৰ্ছৰ ঘৰত থাকিব কেলেংকাৰী। গোচৰটো দিছিলে আমাৰ গুৱাহাটীৰ পৰা নীলোৎপল বৰুৱা নামৰ, তেওঁ অটল অমৃত অভিযান ছ'চাইটিৰ বিষয়া হয়। এই সময়ত আৰু কি এছ হ'ব নাকি, সম্ভাৱনা আছে নাকি? ব্যক্তি ওলাব আমাৰ ইনভেষ্টিগেশ্যনত, আমি যদি পাওঁ, আমি যোন দোষী আমি তেওঁলোক সকলোকে আমি এৰেষ্ট কৰিম।